এতিয়া স্পষ্ট ভাষাৰে সকলো সংবাদ মাধ্যমে দেখিলে যে তেখেতসকলে অতি স্পষ্ট ভাষাৰে কৈছে অসমৰ মুছলমান ৰাইজে স্পষ্ট কৰি দিছে যে NRC তেওঁলোকক লাগে আৰু 71 চনৰ 24 মাৰ্চৰ পাছত অহা সকলো বিদেশী মুছলমান হলে তেওঁলোক অসমৰ পৰা যাব লাগিব আপোনালোকে কৈছে নে ৰাইজ তেতিয়াহ'লে ক্লিয়াৰ এতিয়া মই বাকী কথাখিনিলৈ যাব পাৰোঁ দ্বিতীয় কথাটো হ'ল মই এইকাৰণে এই কথাটো কৈ ল'লো যেতিয়া আমি কওঁ যে মাটিৰ পট্টা দিব লাগে যেতিয়া আমি কওঁ যে অসমৰ খেতিয়কসকলক 12 বিঘাকৈ মাটি দিব লাগে তেতিয়া তেওঁলোকে কয় যে তোমালোকে তাৰমানে মুছলমানক মাটি দিবলৈ কৈছা নেকি আমি কোনো হিন্দু বা মুছলমানক মাটি দিবলৈ কোৱা নাই আমি অসমৰ প্ৰকৃত খেতিয়কসকলক বৈধ মানুহবিলাকক বৈধ নাগৰিকবিলাকক আৰু প্ৰকৃত খেতিয়কবিলাকক মাটি দিয়াৰ কথা কৈছো আৰু খেতিয়ক কেতিয়াও হিন্দু বা মুছলমান হ'ব নোৱাৰে মানুহ কেতিয়াও হিন্দু বা মুছলমান হ'ব নোৱাৰে মানুহৰ এটাই পৰিচয় সেইটো হ'ল মানুহ কোনোবাই মুছলমান ধৰ্ম গ্ৰহণ কৰিব পাৰে কোনোবাই হিন্দু ধৰ্ম গ্ৰহণ কৰিব পাৰে কোনোবাই খ্ৰীষ্টান ধৰ্ম গ্ৰহণ কৰিব পাৰে সেইটো তেওঁৰ কথা মই আপোনালোকক অতি স্পষ্টকৈ ক'ব খুজিছো যে মই ইয়াত এজনো মুছলমান বিচাৰি অহা নাই মই কেৱল আপোনালোকৰ মাজত মানুহ বিচাৰি আহিছো আৰু যদি কোনোবা মানুহে মোৰ ইয়ালৈ মুছলমান হিচাপে আহে মই তেওঁলোকক ক'ব খুজিছো যে মোৰ মিটিঙত কেতিয়াও থাকিব নালাগে মই মানুহ বিচাৰি আহিছো মই কি ধৰ্ম পালন কৰোঁ সেইটো মোৰ কথা মই কি খাওঁ সেইটো মোৰ কথা মই গৰু মাংস খাওঁ নে মই গাহৰি মাংস খাওঁ সেইটো মোৰ পাকঘৰত ঠিক কৰিম সেইটো বিজেপিয়ে কেতিয়াও দিল্লীৰ পৰা বা নাগপুৰৰ পৰা এইটো কথা পৃথিৱীৰ কোনো মানুহৰ এইটো কথা কোৱাৰ অধিকাৰ নাই আজি মই এজন আহোম ল'ৰা মোৰ পৰিয়ালৰ মানুহে গাহৰি মাংস খায় যদি বিজেপিয়ে কয় যে আহোম মানুহে গাহৰি মাংস খাব নোৱাৰিব মই কৈছো যে অসমৰ পৰা খেদি খেদি বিজেপিক অসমৰ পৰা বহিষ্কাৰ কৰা হ'ব অসমৰ প্ৰত্যেকজন মানুহৰ দেশৰ প্ৰত্যেকজন মানুহৰ পৃথিৱীৰ প্ৰত্যেকজন মানুহৰ নিজৰ খাদ্য অভ্যাস নিজে ৰাখি লোৱাৰ নিজৰ অধিকাৰ আছে সেইটো কোনেও বন্ধ কৰিব নোৱাৰে এতিয়া গোটেই অসমত এনেকুৱা পৰিস্থিতি বিজেপিয়ে সৃষ্টি কৰিছে যে অসমত কেৱল হিন্দু মানুহ থাকিব পাৰিব অন্য কোনো মানুহ ভাৰতবৰ্ষত থাকিব নোৱাৰিব হিন্দু হৈ থাকিলেহে থাকিব পাৰিবা তেতিয়াহ'লে মই বিজেপিক ক'ব খুজিছো চোৱা যেতিয়ালৈকে মই লাচিত বৰফুকন হৈ আছিলো অৰ্থাৎ যেতিয়ালৈকে আহোমসকল লাচিত বৰফুকন হৈ আছিলে তেতিয়ালৈকে আহোমসকলো হিন্দু নাছিল আজি তোমালোকে লাচিত বৰফুকনত হিন্দু বুলি সজাব খুজিছা কিন্তু লাচিত বৰফুকনৰ ধৰ্ম হিন্দু নাছিল লাচিত বৰফুকনৰ নিজৰ ধৰ্ম আছিল আৰু অসমৰ বেছিভাগ ট্ৰাইবেল মানুহৰ নিজৰ ধৰ্ম আছে আৰু সেইকাৰণে কোনে কি ধৰ্ম পালন কৰিব সেইটো নাগপুৰৰ কথা মতে নচলিব সেইটো দিল্লীৰ মুজিৰ কথা মতে নচলিব আমাৰ প্ৰত্যেকজন নাগৰিকৰ নিজা হিচাপত জীয়াই থকাৰ নিজৰ সংস্কৃতি নিজৰ ধৰ্ম নিজৰ ভাষা এইটোক লৈ জীয়াই থকাৰ অধিকাৰ আছে আজি অসমীয়াত যদি কোনোবাই কয় যে তুমি অসমীয়া ভাষা এৰিব লাগিব তেতিয়াহ'লে সেই RSS বিজেপিক অসমৰ পৰা খেদিবৰ কাৰণে মোৰ অসমীয়া মানুহৰ দম আছে কথাটো সেইটোৱে অতি স্পষ্ট ভাষা স্বৰ্গীয় নাই আজি সমগ্ৰ ভাৰতবৰ্ষত অকল মুছলমান এলেকাত মই এই ভাষণ দিয়া নাই মই প্ৰত্যেকটো এলেকাত একেটাই ভাষণ দিওঁ সেই কথাটো হ'ল আজি ভাৰতবৰ্ষৰ সংবিধানৰ কাৰণে বিজেপি এটা প্ৰত্যাহ্বান হৈ